স্বাগতম জানাইছোঁ। আৰু আজি মই বনাব লৈছোঁ ৰুটি, আৰু লগত আছে মগু মাহৰ খগুলি। এতিয়া মই ৰুটি খগুলি বনাম। আৰু মই ইয়াত কেৰাহী গৰম কৰি দিছোঁ, তেল দিছোঁ, তেল গৰমাই গৰম কৰিছোঁ, আৰু আদা নহৰু কুচি লৈছোঁ, আৰু ইয়াৰ মগু মাহ ধুনীয়াকৈ লৈছোঁ। মগু খগুলি বনাম, তাৰপিছত ৰুটিটো প্ৰায় খোৱাই হয় আৰু, প্ৰায় মানে ৰুটি বনোৱাই হয় ৰাতিপুৱা। আৰু ৰাতিপুৱা আমি ভাত নাখাওঁ, দুপৰীয়া এটা ডেৰটামান বজাত ভাত খাম, সেয়াই আৰু। চাই থাকোঁ, এয়া মই দুমাহখিনি ভাজি লৈছোঁ, অলপ সময় ভাজি থাকিম, তাৰপিছত আমি ইয়াতে পানী দিম। এতিয়া মোৰ গৰম পানীখিনি প্ৰায় হৈ গ'ল, কৰি দিওঁ। You have my soul, you have my whole, you have my control. Love me tender, love me sweet, with you I know that I'm complete. I'm in love with the summer's day, for you I'd give my life away. Never leave me, never let me go, my summer love. Be waiting for you, my love, my summer love.